Hello everyone, good evening. কি খবৰ সবৰ? কেনেকুৱা আছে সবে? So how's preparation going তোমালোকৰ? Okay. So মইতো অলৰেডি সেশনটো শ্বেয়াৰ কৰি দিছো। তুমিও তোমালোকৰ যোনে যোনে চাই আছা নিজৰ ফ্ৰেণ্ডছৰ লগত সেশনটো অলপ শ্বেয়াৰ কৰি দিয়া। ঠিক আছে? সেশনটো ইম্পৰ্টেণ্ট হয়। ওকে, আজি আমি সেকেন্ড পাৰ্ট অফ ফান্ডামেন্টাল ৰাইটস কৰাব যাম। অলৰাইট? So kindly share the session বা তোমালোকৰ ফ্ৰেণ্ডছক কোৱা যে সেশনটো আৰম্ভ হৈ গৈছে। অলৰাইট? Okay, so আজি পলম নকৰি কেনে we'll just directly go into the fundamental rights. ঠিক আছে? যোৱাকালি আমি ফান্ডামেন্টাল ৰাইটস অলপ আৰম্ভ কৰিছিলো, ৰাইট টু ইকুৱালিটি অলপ চাইছিলো, নহয় জানো? সো আজি আমি বাকি কেইটা ভালকে চাম। ওকে, সো ফান্ডামেন্টাল ৰাইটসটো কেই প্ৰকাৰৰ আছে? কালি আমি কি শিকিলো? কালি আমি শিকিলো ফান্ডামেন্টাল ৰাইটসটো 6 প্ৰকাৰৰ আছে, নহয় জানো? সো right to equality, right to freedom, right against exploitation, right to freedom of religion, cultural and educational rights, and right to constitutional remedies. ঠিক আছে? মনত আছে কালি মই তোমালোকক এটা ষ্টৰী কৈছিলো কেনেকুৱাকে মনত ৰাখিব লাগে বুলি কেনে। ওকে, তোমালোকে এটা এক্সকাৰশনত গৈ আছা বা এটা ফুৰিবলৈ গৈ আছা। সো এই ফুৰিব যাওঁতে যে গ্ৰুপটো আছে তাতে সবে আহিব পাৰিব। ওকে, এসসি, এসটি, মুসলিমস, খ্ৰীষ্টিয়ানস, জিউস, যিমান মানে ডাইভাৰ্স গ্ৰুপ আছে সবে আহিব পাৰিব। সো সবৰ ইকুৱালিটি হ'ব, তাৰ মানে ৰাইট টু ইকুৱালিটি। ঠিক আছে? তাৰ পাছত তোমালোকে ঘূৰিব গলা, অলৰাইট, তাতে তোমালোকক ফ্ৰীডম দিয়া হ'ল যে তোমালোকে কাবাৰ লগত গৈ কথা পাতিব পাৰিবা, ক'বাত যাব পাৰিবা, এই সাইট সিং কৰিব পাৰিবা। অল দিস থিংস ইউ আৰ গিভেন ফ্ৰীডম, তো ৰাইট টু ফ্ৰীডম। তাৰ পাছত তাতে কিছুমান বেয়া এলিমেন্টস বা ধৰি লোৱা কিছুমান বদমাছ মানুহক লগ পালা যোনে তোমালোকক এক্সপ্লইট কৰিব চেষ্টা কৰিলে। ওকে, সো তোমালোকৰ তাতে কি থাকিলে? ৰাইট এগেইনষ্ট এক্সপ্লইটেশন। ঠিক আছে? আবেলি হ'ল, আবেলি হৈ কেনে সবৰ প্ৰেয়াৰ্স কৰিব লগা হ'ল। অলৰাইট, তো সবে নিজৰ নিজৰ ধৰ্মৰ হিচাপত প্ৰে কৰিব আৰম্ভ কৰিলে। সো ৰাইট টু ফ্ৰীডম অফ ৰিলিজিয়ন। অলৰাইট, তাৰ পাছত ইভিনিং সময়ত এটা কালচাৰ প্ৰগ্ৰাম হ'ল। কালচাৰ প্ৰগ্ৰামত সবে যোনে যোনে আছিলে নিজৰ নিজৰ পাৰ্ট লৈছে। অলৰাইট, কোনোবা ডেন্স কৰি আছে, কোনোবা ধৰি লোৱা নিজৰ নিজৰ যোনটো কালচাৰৰ মেইন বস্তু আছে, ডেন্স আছে, সং আছে, সেইবিলাক সব প্ৰেজেন্ট কৰিছে। ঠিক আছে? সো তাৰ মানে কি আমাৰ কালচাৰেল আৰু এডুকেশ্যনেল ৰাইটসও আছে, নহয় জানো? লাষ্টলি যেতিয়া তোমালোকে ঘৰত গৈ আছিলা তেতিয়া কি হৈছে? কিছুমান মানুহ আহি কেনে তোমাৰ কিছুমান ৰাইটস কেইটা ডিসৰাপ্ট কৰিছে। ঠিক আছে? সো এতিয়া যেতিয়া ডিসরাপ্ট কৰিছে তোমালোকে কোর্ট যাব পাৰা, আহি কেনে ঘৰৰ পৰা কোর্টত যাব পাৰা। সো রাইট টু কনস্টিটিউশনাল রেমেডিজ। ঠিক আছে? সো লাইক দিস, প্লিজ রিমেম্বার ইট। অলরাইট, নাও coming to right to equality. Is the right to equality to হয়, it is contained in article 14 to 18. ঠিক আছে? right to equality to কি হয়? ওকে, কালিও আমি চাইছিলো, it says about equality before law আৰু equal protection of law। আৰু এইটো কাৰ তাতে আছে? ইন্ডিভিজুৱেলছ, অল ইন্ডিভিজুৱেলছ তাতে আছে। সিটিজেনছো হ'ব পাৰে, ফৰেনাৰ্ছো হ'ব পাৰে, এক্সেপ্ট এনিমি এলিয়েন্স। এনিমি এলিয়েন্স কেইটা কোন হয়? যিবিলাক মানুহ যাৰ দেশৰ লগত আমাৰ যুদ্ধ চলি আছে। অলৰাইট, সো সেইবিলাক মানুহক কি কয়? এনিমি এলিয়েন্স বুলি কোৱা হয়। অলৰাইট, সিম্পল। নাও ৰাইট টু ইকুৱালিটি বিফৰ ল আৰু ৰাইট টু প্ৰটেকশ্যন অফ ল, বাকি যিমান মানুহ আছে, সিটিজেনছ হওক, ফৰেনাৰ্ছ হওক, আমাৰ ইয়াতে, আমাৰ ইণ্ডিয়াত, ওকে, গোটেই কেইজনৰ তাতে ইকুৱেলি আছে। ঠিক আছে? ইকুৱালিটি বিফৰ ল মানে কি হয়? যিমান সোপা ইণ্ডিভিজুৱেলছ আছে, অলৰাইট, দে আৰ ইকুৱেল ইন দি আইজ অফ দ্য ল। ঠিক আছে? উইথাউট এনি ৰিগাৰ্ড টু ৰেংক অৰ পজিশ্যন। কোনোবা ডাঙৰ ব্যক্তি হয়, কোনোবা গণ্যমান্য ব্যক্তি হয়, তেওঁক যে সেপাৰেটলি ট্ৰিট কৰিব তেনেকুৱা নহয়, সবে ইকুৱেল হয়। অলৰাইট, now it also means that all individuals are subjected to ordinary law of land. So ভাৰতত যিমান কেইটা ল আছে, ঠিক আছে, so all the individuals who are residing in India, they are all subjected to the same laws. Alright, কোনোবা special treatment নাপায়। Okay, then what is equal protection of law? It recognizes that all individuals should have equal opportunities to develop their talent. ঠিক আছে? যিমান ইন্ডিভিজুৱেলছ আছে, যিমান মানুহ আছে ইণ্ডিয়াত, গোটেই কেইটাৰ তাতে ইকুৱেল অপৰচুনিটিটো থাকিব লাগিব টু ডেভেলপ দেয়াৰ টেলেণ্ট। ঠিক আছে? কিন্তু তাৰ মানে এইটো নহয় যে এই লটো পুৰা ইউনিফৰ্মলি এপ্লিকেবল হ'ব টু অল দ্য পিপল। কাৰণ কিয়? বিকজ আমাৰ যোনটো সোসাইটি আছে তাত
বহুত ডিফারেন্স আছে, ইকোনমিক ডিফারেন্স বহুত আছে, এডুকেশনাল ডিফারেন্সেস বহুত আছে। সো কিছুমান মানুহ আছে যিসকলে অলৰেডি এইবিলাক ৰাইটস কেইটা পাই থৈছে, অলৰেডি দে আৰ ইন আ ভেৰি বেটাৰ অফ পজিশন। সো সিহঁতক আকো এইবিলাক দিয়াৰ কোনো মানে নহয়, কিন্তু যিবিলাক গৰীব মানুহ আছে, যিবিলাক ধৰি লোৱা ডাউন ট্ৰোডেন মানুহ আছে, সিহঁতক দিয়াটো দৰকাৰ হয় এইবিলাক ট্ৰিটমেন্ট। সো এই ইকুৱেল প্ৰটেকশ্যন অফ লৰ মানে কি হয়, যদি তোমালোকে বা যদি মানুহকেইটা একে টাইপৰ মানুহ হয়, তাৰ মানে ধৰি লওক গৰীব মানুহ আছে, গৰীব মানুহ আছে, সো সিহঁতৰ কাৰণে ট্ৰিটমেন্টটো সেম হ'ব। অলৰাইট, সিহঁতক ইকুৱেল তোমাৰ অপৰচুনিটিজ দিব লাগিব। কিন্তু এতিয়া যেতিয়া এটা গৰীব আৰু এটা ধনী মানুহৰ কথা আহিছে, তেতিয়াহ'লে কি হ'ব, ধনী মানুহটো অলৰেডি সব পাই আছে, সব যিমান তোমাৰ এডভান্টেজেস আছে, মেৰিটছ আছে, সব তাৰ তাতে আছে। সো তেতিয়া ট্ৰিটমেন্টটো ইকুৱেল নহ'ব। অলৰাইট, তেতিয়া গৰীব মানুহক অলপ বেছি ট্ৰিট কৰ, অলপ বেছি প্ৰিফাৰেন্স দিয়া হ'ব। অলৰাইট, কথাটো বুজি পাইছা? নাও কামিং টু আৰ্টিকেল 15। আৰ্টিকেল 15 টো কি কৈছিলে? প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন, মানে কাবাৰ লগত কোনোবা ভেদভাৱ কৰিব নোৱাৰে। অলৰাইট, ভেদভাৱ ইন দা সেন্স, এই তুমি বেলেগ ৰিলিজন হয়, তুমি বেলেগ কাষ্টৰ হয়, তুমি তোমাৰ সেক্স বেলেগ হয়, তুমি ছোৱালী হয়, অলৰাইট, তো কোনোবা বাৰ্থ প্লেচ হয়, ঠিক আছে, তুমি এই জাগাৰ পৰা হয়, ওকে, সেই মানুহকেইটা ভাল নহয়। সো এনেকুৱাকে ডিছক্ৰিমিনেশ্যন আমি কৰিব নোৱাৰো। অলৰাইট, কথাটো বুজি পাইছা? নাও it states that no citizen shall be discriminated against in having access to public places like restaurants, hotels, cinema halls, wells, public roads, only on the ground of religion, race, caste, sex or place of birth. So ইয়াতে কি কৈছে, 15(2) এ কৈছে যে প্ৰথমত এটা কথা কলে যে কাবাক খালি এই যে তুমি ৰিলিজিয়ন, ৰেস, কাষ্ট আছে এইবিলাকৰ ওপৰত তুমি ডিসক্রিমিনেট কৰিব নোৱাৰিবা। কিন্তু সেকেন্ড কৈছে যে কোনোবা ব্যক্তি যদি কোনোবা পাব্লিক প্লেছত যাব বিচাৰে, ঠিক আছে, যেনেকুৱা ৰেষ্টুৰেন্ট হওক, হোটেল হওক, সিনেমা হল হওক, সো সেই মানুহটোক, ঠিক আছে, ডিসক্রিমিনেট কৰিব নোৱাৰিবা, because he belongs to certain religion or certain race or certain caste or sex or place of birth, ঠিক আছে, তেওঁক এই ডিসক্রিমিনেশনটো কৰিব নোৱাৰিবা, only on that ground, ঠিক আছে। অলৰাইট, বুজি পাইছা কথাটো, যে খালি এই গ্ৰাউণ্ডত যে তুমি ডিসক্রিমিনেট কৰিবা মানুহক, সেইটো নহব কিন্তু। অলৰাইট, নাও this article is enforceable against individual as well as the state, মানে কোনোবা ব্যক্তিয়ে যদি তোমাক এনেকুৱাকে কৈছে, তাৰ এগেইনষ্টও তুমি কোৰ্টত যাব পাৰিবা। যদি ষ্টেটেও এনেকুৱাকে কিবা আইন আনিছে য'ত নৰ্মাল এই ধৰি লোৱা এই পাৰ্টিকুলাৰ মানুহ, ৰিলিজনৰ মানুহ এই ধৰি লোৱা পাব্লিক প্লেছত যাব নোৱাৰিব, তাৰ এগেইনষ্টতো, ষ্টেটৰ এগেইনষ্টতো তুমি কোৰ্টত যাব পাৰিবা। ওকে, ক্লিয়াৰ? নাও আৰ্টিকেল 15(1) আৰু 2 তাৰ মানে ইকুৱেলিটি বিফৰ লৰ কথা কৈ আছে, যে সবে ইকুৱেল হ'ব লাগিব, ঠিক আছে। আৰ্টিকেল 15(3) আৰু 15(4), 15(5) ইহঁতে কি কৈ আছে, ইকুৱেল প্ৰটেকশ্যন অফ লৰ কথা কৈ আছে। ইয়াৰ মানে কি হয়, ইট কনফাৰ্স দ্য পাৱাৰ অন দ্য ষ্টেট টু মেক স্পেচিয়েল প্ৰভিজনছ ফৰ দ্য বেনিফিট অফ উমেন এণ্ড চিলড্ৰেন। সো উমেন আৰু চিলড্ৰেনৰ কাৰণে স্পেচিয়েল প্ৰভিজনছ আনিব পাৰিব ষ্টেটে, ঠিক আছে, এই পাৱাৰটো ষ্টেটক দিয়া হৈছে। অলৰাইট, then article 15(4), so it was constituted in constitution by first constitutional amendment act. So prothom constitutional amendment act etu anise, ঠিক আছে। এটু কি কৈছে, যে ষ্টেটৰ তাতে পাৱাৰ আছে যে সিহঁতে, ঠিক আছে, সোশিয়ালি আৰু ইকনমিক্যালি ব্যাকওয়ার্ড সিটিজেন্স, তাৰ মানে SC STs কেটাৰ কাৰণে কিবা এডভান্সমেন্টৰ কাৰণে কিবা প্ৰভিজনছ আনিব পাৰে। অলৰাইট, সো সেই কথাটো, এই পাৱাৰটো ইউটিলাইজ কৰি কেনে ষ্টেটে কি কৰিলে, ৰিজাৰ্ভেশন টু আনিলে ফৰ ব্যাকওয়ার্ড ক্লাसेस ইন পাব্লিক এডুকেশন ইনস্টিটিউশনস, ঠিক আছে, ক'ত আনিছে, পাব্লিক এডুকেশন ইনস্টিটিউশনস আৰু প্ৰাইভেট এডুকেশন ইনস্টিটিউশনস যেবিলাকে ষ্টেটৰ পৰা এইড পায়। অলৰাইট, ইজি, বুজি পাইছা? নাও 15(5), ঠিক আছে, এইটোৱে কি কৈ আছে, এইটোৱে কৈছে, ভাৰত গুড ইভিনিং, ভদ্ৰেশ্বৰ গুড ইভিনিং, তোমালোকৰ চ্যাট কেটা আজি বহুত লেটকে আহিছে। অলৰাইট, সো 15(5), ঠিক আছে, it was introduced in constitution by 93rd constitutional amendment act. প্ৰথমটো কি হৈছিলে, ফাৰ্স্ট কনস্টিটিউশন, নেক্সট কোনটো আহিলে, 93rd, ঠিক আছে। ইয়াত কি কৰিছে, ইয়াক ষ্টেটত পাৱাৰ দিছে যে তেওঁ কোনোবা এডুকেশনালি বা ব্যাকওয়ার্ড ক্লাস সিটিজেন্স যিবিলাক এডমিশন লাগে এডুকেশনাল ইনস্টিটিউশনস, প্ৰাইভেট হোক, পাব্লিক হোক, সেইবিলাক এইডেড হোক, আনএইডেড হোক, ওকে, আদাৰ দেন মাইনৰিটি এডুকেশনাল ইনস্টিটিউশনস, ইহঁতৰ কাৰণে এডভান্সমেন্টৰ কাৰণে কিবা আনিব পাৰে, প্ৰভিজনছ আনিব পাৰে, ঠিক আছে। এই পাৱাৰটো ইউটিলাইজ কৰি কেনে
Central Education Institution Act 2006 পাস কৰা হৈছিলে য'ত 27% seats দিয়া হৈছিলে OBCs in central universities and institutions ঠিক আছে next 15(6) ঠিক আছে এই ক্লজটো কি কৰিছে কেতিয়া এড হৈছে by 103rd Constitutional Amendment Act to provide 10% reservation কাৰ কাৰণে for economically weaker sections of citizens economically weaker section মানে who নিহতৰ পয়সা পাতি বেছি নাই সিম্পল কথা ঠিক আছে নিহতৰ বেছি পয়সা পাতি নাই হেবিলাক তেওঁলোকৰ আর্নিং সোর্স টু কম হয় বা আর্নিং সোর্স টু বহুত বা আর্নিং যোনটো কৰে হেতু বহুত কম হয় তাৰ কাৰণে অলৰাইট সো 10% ৰিজাৰ্ভেশন হিহঁতক দিব লাগে অলৰাইট এইটো 15(6) এ আনিছে ক্লিয়াৰ বিপ্লৱ গুড ইভিনিং অলৰাইট পিডিএফ মই প্ৰভাইড কৰি দিম ওকে মোৰ যোনটো WhatsApp গ্ৰুপ আছে তাতে মই প্ৰভাইড কৰি দিম অলৰাইট দেন আৰ্টিকল 16 ঠিক আছে আৰ্টিকল 16 এ কি কৈছে ইকুয়ালিটি অফ অপৰচুনিটি ইন পাবলিক এমপ্লয়মেন্ট কি কৈছে ইকুয়ালিটি অফ অপৰচুনিটি ইন পাবলিক এমপ্লয়মেন্ট সো প্ৰথমত কি ক'লে প্ৰথমত মোক ইকুয়ালিটি লাগে ঠিক আছে তাৰ পাছত কি ক'লে ডিসক্ৰিমিনেশন হ'ব নালাগে ঠিক আছে এতিয়া কি কৈছে ইকুয়ালিটি অফ পাবলিক অপৰচুনিটি ইন পাবলিক এমপ্লয়মেন্টটো লাগে যে সৰকাৰি চাকৰি যেবিলাক আছে ঠিক আছে হেবিলাকত মোক ইকুয়ালি অপৰচুনিটি লাগে লাগিব না নাই যে মই তাতে এপ্লাই কৰিব পাৰিম মই তাতে কম্পিট কৰিব পাৰিম of course মোৰ এডুকেশনাল কোৱালিফিকেশন টু বা মোৰ যেবিলাক কোৱালিফিকেশনস আছে হেই পোষ্টৰ কাৰণে সুইটেবল হ'ব লাগিব অলৰাইট সো হেটো এটা বেলেগ ক্ৰাইটেৰিয়া বাট citizens can apply ঠিক আছে তোমার তাতে যদি এই এডুকেশনাল কোয়ালিফিকেশন টু আছে then you can apply all right so article 16(1) it provides that there shall be equality of opportunity in public employment for all citizens ঠিক আছে গোটেকেটা সিটিজেন্সৰ কাৰণে opportunity to equal হ'ব তাৰ পাছত স্টেটক কি কৰে স্টেটক prohibit কৰি আছে ঠিক আছে স্টেটক রুখাই আছে যে তুমি কোনো সিটিজেনক ডিসক্রিমিনেট কৰিব নোৱাৰা only on the ground of religion race caste sex residence or place of birth তার মানে কি হয় ইহঁতে কৈছে যে রিলিজিয়ন যেবিলাক আছে ধৰিলোৱা সিটিজেন যেবিলাক আছে ইহঁতক তুমি এটো ক'ব নোৱাৰিবা নহয় তুমি বেলেগ রিলিজিয়নৰ হয় সেই কাৰণে তুমি এটোত এপ্লাই কৰিব নোৱাৰা বা এটো ৰেচৰ হয় তুমি এপ্লাই কৰিব নোৱাৰা বা তুমি মেল হয় সেই কাৰণে বা ফিমেল হয় তুমি এপ্লাই কৰিব নোৱাৰা so this restriction has been put on the state then it confers the power on parliament to provide by law prescribing residence as ground for qualification in certain categories of public employment কিছুমান তোমার ক্যাটাগরি থাকে যেবিলা গভর্নমেন্ট সার্ভিসেস থাকে যার কারণে ইহঁতে কি কৰিছে পার্লামেন্টক পাওয়ার দিছে আর্টিকেল 16(3) এ পাওয়ার দিছে যে তুমি যদি বিচাৰা রেসিডেন্স এটা কোয়ালিফিকেশনৰ গ্ৰাউন্ড বুলি ৰাখিব পাৰা যেনেকৈ আমাৰ অসমত ঠিক আছে অসমৰ যেবিলা তোমাৰ চাকৰি আছে এতিয়া বৰ্তমান সো হেবিলা কৰিব কাৰণে বা এপ্লাই কৰিব কাৰণে অসমত থাকিব লাগিব রেসিডেন্স হ'ব লাগিব নহয় জানো so তেনেকুৱাকে there is some sort of power given to the parliament যে আপোনালোকে এটো বনাব পাৰে রেসিডেন্স এটা গ্রাউন্ড অফ কোয়ালিফিকেশন কৰিব পাৰে next come to 16(4) it confers the power on state to provide reservation of seats in favor of backward classes who are socially and educationally backward in public employment or in the opinion of the state they are not adequately represented in public employment ঠিক আছে এটো এটা enabling clause হয় to fundamental right to reservation হয় so 16(4) এ কি কৈছে স্টেটক এটা পাওয়ার দিছে যে আপোনালোকে যদি বিচাৰে তেতিয়া হলে ব্যাকওয়ার্ড ক্লাস যেবিলাক আছে সোশ্যালি বা এডুকেশনালি হিহঁতৰ কাৰণে আপুনি ৰিজাৰ্ভেশন ৰাখিব পাৰিব এমপ্লয়মেন্টত ঠিক আছে মানে সৰকাৰি চাকৰিত আপোনালোকে ৰিজাৰ্ভেশন ৰাখিব পাৰিব আৰু তেতিয়াও ৰাখিব পাৰিব যদি আপোনালোকে বিশ্বাস কৰে যে পাৰ্টিকুলাৰ সেক্টৰ ঠিক আছে এটা পাৰ্টিকুলাৰ টাইপ অফ মানুহ এজন represented নহয় adequately in the public employment বা সরকারি চাকৰিত ইহঁত কেটা মানুহ বেছি নাই সো ইহঁতৰ কাৰণে আপোনালোকে আপুনি ৰিজাৰ্ভেশনটো ৰাখিব পাৰিব অলৰাইট ঠিক আছে সো কিন্তু এই যে বস্তুটো আছে এইটো আমাক এটা ফান্ডামেন্টাল ৰাইট টু ৰিজাৰ্ভেশন নিদিয়ে এইটো জাস্ট স্টেটক কৈছে যে আপোনাৰ তাতে এই পাৱাৰটো আছে আপুনি কৰিব পাৰিব ক্লিয়াৰ ওকে এইটো তো আমি যোৱাকালি কৰিছিলোৱে নহয় জানো now coming to the next so before going so APSC আমাৰ মেইনস mock test series to এতিয়া চলি আছে মানে আৰম্ভ হৈ গৈছে so whoever is giving mains বা whoever is preparing for the next year mains ভালকে so you can opt for these courses or these test series alright এই test series কেটা ভাল হয় alright তোমালোকে মডেল আনসারসও পাই যাবা 12টা টেস্ট সিরিজ হয় ওকে
price বেছি নহয়, you can use my code also. মোৰ কোডটো হল Y775, ঠিক আছে, this is my code. এইটো কোড ইউজ কৰিলে তোমালোকে এডিশনাল ডিসকাউন্ট পাবা। সো ইউজ দা কোড, যেতিয়া তোমালোকে যিকোনো কোর্স লোৱা, ইউজ দিস কোড, তোমালোকে আৰু যেন প্ৰাইসটো কমি যায়। অলৰাইট, কামিং টু নেক্সট, concept of creamy layer, okay, shall be applicable in case of OBC reservation. So ইয়াতে কি কৈছে, ইন্দিৰা সনি ভার্সেস ইউনিয়ন অফ ইন্ডিয়া কেস, ঠিক আছে, ইয়াতে সুপ্রিম কোর্টে হেল্ড কৰিছে that 27% reservation of seats for OBCs in public employment is constitutionally valid, ঠিক আছে, এটো ভ্যালিড হয় 27% reservation for OBCs, কিন্তু অলপ স্যাটিসফাই কৰিব লাগিব কিছুমান ৰিকোয়াৰমেন্টস। কি হয়, ব্যাকওয়ার্ড ক্লাস কেটা সোশ্যালি আৰু এডুকেশনালি ব্যাকওয়ার্ড হ'ব লাগিব, আৰু এই ব্যাকওয়ার্ড ক্লাস কেটা মানে এই ব্যাকওয়ার্ড ক্লাসৰ মানুহ কেজন বেছি সেই পাব্লিক এমপ্লয়মেন্টত হ'ব নোৱাৰে, বা সরকারি চাকৰিত বেছি মানুহ যেন নাথাকে, ঠিক আছে। তাৰ মানে এই মানুহ কেটাক বেছি সরকারি চাকৰি পোৱা নাই, বেছিভাগ সরকারি চাকৰি পোৱা নাই, সেইটোৰ কাৰণে সিহঁতক 27% ৰিজাৰ্ভেশন দিছে, ঠিক আছে। কিন্তু ওভারঅল যোনটো ব্যাকওয়ার্ড ক্লাসেছৰ ৰিজাৰ্ভেশন হয় OBC SC ST এটো 50% ক্রস কৰিব নোৱাৰে। দেন কামিং টু দা নেক্সট, দা কনসেপ্ট অফ ক্রিমি লেয়ার, ঠিক আছে, shall be applicable in OBC reservation. ক্রিমি লেয়ারটো কি হয়, OBC ৰ ভিতৰতো মানুহ আছে যেবিলাক বহুত ধনী হ'ব পাৰে, নহয় জানো। সো হেবিলাক মানুহ কি আহিব লাগে ৰিজাৰ্ভেশনত, নহয়। সো হেবিলাক মানুহ কি কয়, ক্রিমি লেয়ার কয়। সো হেবিলাক মানুহৰ ক্ষেত্ৰত এই ৰিজাৰ্ভেশনটো নাথাকিব, নহয় জানো। বুজি পাইছা? This reservation policy overall should be consistent with the efficiency in administration. Now, 16(5) কি কৈছে, it states that the state can make laws prescribing that an incumbent of an office related to a religious institution should be of a particular religion. So, 16(5) states কৈ আছে, ঠিক আছে, সব রিজার্ভেশন দিয়া আছা তুমি, এভরিথিং হল, কিন্তু এটা রিলিজিয়াস ইনস্টিটিউশনৰ এটা রিলিজিয়াস পোস্ট আছে, ঠিক আছে, হেতুটো তুমি বেলেগ রিলিজিয়নৰ মানুহ আনি কেনে ৰাখিব নোৱাৰা, ঠিক আছে, সেই পার্টিকুলার রিলিজিয়নৰ মানুহটোৱে লাগিব। সো সেই রিলিজিয়ন, এনেকুৱা রিলিজিয়নৰ যিবিলাক পোস্ট কেটা আছে, হেতু সেই রিলিজিয়নৰ পার্টিকুলার মানুহটোৱে ল'ব পাৰিব। অলৰাইট, ক্লিয়াৰ। 16(6) কি কৈছে, this clause was added by 103 Constitutional Amendment Act. It states that nothing in this article shall prevent the state from making any provision for reservation of appointments or posts in favor of economically weaker sections other than the classes mentioned clause 4. So কি কৈছে যে স্টেটছৰ তাতে পাৱাৰ আছে যে সিহঁতে ইকনমিক্যালি উইকাৰ সেকশনৰ কাৰণে ৰিজাৰ্ভেশন ৰাখিব পাৰিব। অলৰাইট, সো এই যে তোমাৰ এইটো আছে আৰ্টিকেলত আছে, এই আৰ্টিকেলত কোনো বস্তু রুখাব নোৱাৰে। অলৰাইট, স্টেটক যে রিজার্ভেশন মই থম ফর ইকোনমিক্যালি উইকাৰ সেকশন এটো বন্ধ কৰিব নোৱাৰে। ক্লিয়ার, ইজি হয়, বুজি পাইছা। দেন আর্টিকেল 17 টু কি হয়, এবলিশন অফ আনটাচেবিলিটি, ঠিক আছে। প্রথমত আমি কলো ইকুয়ালিটির কি হয়, যে মোক পুরা ইকুয়ালিটি লাগে, মানে সবে ল একেবারে ইকুয়ালি চাব লাগে, ঠিক আছে, মোক ইকুয়াল প্রটেকশন অফ ল লাগে, ঠিক আছে, তার মানে মোক অপরচুনিটিজ লাগিব। তার পাছত কি কলে যে মোক কোনোবা ডিসক্রিমিনেশন নকৰে, ঠিক আছে। তাৰ পাছত কলে মোক অপৰচুনিটি লাগিব পাব্লিক এমপ্লয়মেন্টত। তাৰ পাছত কৈ আছে যে মোক আনটাচেবল যেন কোনো নকয়, ঠিক আছে। আপুনি সবে দিলে, কিন্তু আমাৰ যোনটো সোসাইটি আছে, সোসাইটিত সে সাপোজ এটা মানুহ হয় বহুত ডাউন ট্ৰডেন বা বহুত কাষ্টত বহুত তলত হয়, ওকে, সব বস্তু তাক দিয়া হৈছে, কিন্তু মানুহে তেতিয়াও তাক আনটাচেবল বুলি কেনে ব্যৱহাৰ কৰি আছে। অলৰাইট, সো তেতিয়া কি কলে যে তোমাক আনটাচেবিলিটিটোৰ পৰা মই বচাই দিম। অলৰাইট, সো abolition of untouchability is contained in Article 17 in all forms, যিকোনো ফর্মত। অলরাইট, it is an absolute fundamental right and enforceable against the state as well as individual, ঠিক আছে। এই পাওয়ারটো ইউটিলাইজ কৰি কেনে পার্লামেন্টে আনটাচেবিলিটি অফেন্সেস অ্যাক্ট 1955 আনিছে, ঠিক আছে। আৰু এইটো লেটাৰ কি নাম কৰিছে, ৰাখিছে সিভিল রাইটস প্রটেকশন অ্যাক্ট বুলি কেনে in 1976, ঠিক আছে। stringent punishment for practicing untouchability introduce কৰিছে এই ৰাইটটোৱে, ঠিক আছে। Parliament also enacted SC ST Prevention of Atrocities Act 1989 to safeguard the interest of SC and ST. Clear? বুজি পালা? আচ্ছা, ইমান খোপাটো তোমাৰ যোনটো ৰাইট আছে দিলে, অলৰাইট, মানে স্টেটে দিলে, ওকে, সিটিজেনসক দিলে, অলরাইট, যে কলে যে ঠিক আছে তোমার তাত রাইট টু ইকুয়ালিটি আছে, তোমার তাত কি কয় রাইট ইকুয়ালিটি বিফোর ল আছে, ইকুয়াল প্রোটেকশন অফ ল আছে, ঠিক আছে, তোমার তাত
right against discrimination আছে okay তোমাৰ তাক right to opportunity in public employment আছে তোমাক untouchability ৰ পৰা মই বসালো এতিয়া যদি এটো কমপ্লিট হ'ব লাগে ইকুয়ালিটি টু তেতিয়া হলে আৰু এটা বস্তু তোমালোকক কৰিব লাগিব তোমালোকে কোনো টাইটেলস লব নোৱাৰিবা ঠিক আছে আৰ্টিকেল 18 এ কি কৈছে সিটিজেনস তোমালোকৰ যদি কমপ্লিট ইকুয়ালিটি লাগে আৰু কমপ্লিট ইকুয়ালিটি হ'ব লাগে তেতিয়া হলে তোমালোকে কোনো টাইটেলস লব নোৱাৰিবা ঠিক আছে টাইটেলস ললে কি হ'ব কোনোবা ডাঙৰ আৰু কোনোবা সৰু সোসাইটিত মানা হৈ যাব সো হেতু চাব নোৱাৰো আমি ঠিক আছে সো it prohibits the state from conferring any title on any individual citizen হোক নন সিটিজেন হোক ঠিক আছে স্টেটে কোনো টাইটেল নিদিয়ে ঠিক আছে দেন মিলিটারি বা একাডেমিক ডিস্টিংশনস হল ইয়াৰ এক্সেপশনস ঠিক আছে কোনোবা যদি পঢ়ি কেনে বহুত ডাঙৰ কিবা ধৰিবা ডিস্টিংশন পাইছে বা ডিগ্ৰীজ পাইছে হেতু বেলেগ কথা কোনোবা মিলিটারি বহুত ডাঙৰ লোকে গৈছে ওকে দ্যাট ইজ আ ডিফারেন্ট থিং ওকে Supreme Court in Balaji Raghavan versus Union of India 1996 case held that theory of equality does not mandate that marriage should not be recognized. It held that Padma Awards are in the nature of recognition of academic distinction, not titles as per 18(1). So, এটা কথা উঠিছিলে ঠিক আছে যে Padma Awards কেটা যে আছে হেতু কি টাইটেল হ'ব বিকজ এটো তো এটা অ্যাওয়ার্ড হয় তেতিয়া কি কলে ঠিক আছে সুপ্রিম কোর্টে কলে যে রাইট টু ইকুয়ালিটিৰ এটো মানে নহয় যে কোনোবা ব্যক্তিৰ যদি মেৰিট আছে হি মেৰিটটো আমি ৰিকগনাইজ নকৰো obviously কোনোবা ব্যক্তি যদি বহুত কাম কৰিছে সোসাইটিৰ কাৰণে বাট হিজ কন্ট্ৰিবিউশনস আর ভেরি ইম্পর্টেন্ট তেতিয়া হলে কি আমি এনে এৰি দিম নেকি তেওঁক obviously আমি রেসপেক্ট দিম নহয় জানো সো এই যে পদ্মা অ্যাওয়ার্ডস কেটা আছে হেতু it is a kind of respect it is a kind of recognizing his academic distinctions and therefore এইটো টাইটেলস হিসাবে আমি নকৰো মানে নলও ক্লিয়ার then 18(2) কি কৈছে it prohibits an Indian citizen from receiving any title from any government of other nations state to title নিদিয়ে Indian citizens এ বাহিৰৰ গভর্নমেন্টৰ পৰা টাইটেলস লব নোৱাৰে কিন্তু some awards recognized in the nature of academic distinctions are not prohibited only যদি কিবা academic awards দিয়ে academic distinctions দিয়ে তেতিয়া হলে হেতু ৰিসিভ কৰিব পাৰিব তাৰ পাছত এটা ফৰেনাৰ যদি আহে ঠিক আছে বাহিৰৰ পৰা ইন্ডিয়াতে আছে আৰু হেই ফৰেনাৰটো সার্ভিসেস অফ ইন্ডিয়া মানে ইন্ডিয়ান গভর্নমেন্টৰ সার্ভিসত আছে তেওঁ কোনো টাইটেল ৰিসিভ কৰিব নোৱাৰিব from any other nation ঠিক আছে without the permission of president of India all right this is to maintain the equality principle of equality ঠিক আছে then come to right to freedom okay article 19 or article 22 লকে আছে all right so article 19 okay protection of certain rights regarding the freedom of speech এটুত কি আছে freedom of speech all right so কিছুমান আছে নহয় তোমালোকে জানা যে freedom of speech আছে freedom of assembly আছে freedom of association আছে movement আছে okay residence আছে all right so all these are there নহয় জানো এবিলাক আছে না নাই এবিলাক আছে so এবিলাক যেতিয়া আছে ঠিক আছে these are the type of freedoms that is contained in article 19 all right ক'ত আছে article 19 ত আছে all right article 19 1 এ কি কৈছে one second okay so article 19 এ কি কৈছে article 19 1 এ কৈছে যে it guarantees যিমান citizens কেটা আছে এই citizenৰ তাতে right to আছে of what or right to freedom আছে কিহৰ কাৰণে speech আৰু expression তোমালোকে আজি কথা ক'ব পাৰা all right যেনেকুৱাকে আছে তোমালোকে নিজৰ views কেটা express কৰিব পাৰা all right হেতু লিখি কৰা বা through art কৰা বা through কৈ কৰা you have the right to speech and expression ঠিক আছে according to Supreme Court it is not a single but a composite right and has the following features ঠিক আছে কি হয় features কেটা citizen can express his views openly freely ঠিক আছে citizen can choose any medium to express his views and opinions ঠিক আছে এটো by mouth হোক writing হোক printing হোক symbol হোক gesture হোক ঠিক আছে বা banners হোক যিকোনো মতে কৰিব পাৰে clear ইয়ালৈকে clear now it facilitates the truth by open discussion ঠিক আছে কি হয় all right
এটু হয় যে এটু কোয়া হইছে that this right, this freedom of speech and expression is actually facilitating what open discussion. ঠিক আছে, এইটো এটা সেলফ ফুলফিলমেন্ট আৰু এটা ডেভেলপমেন্টৰ রাইট হয়, ঠিক আছে, and its importance increases more in liberal democracy. আমাৰটো এটা লিবারেল ডেমোক্রেসি হয়, য'ত ধৰি লোৱা তুমি ফ্ৰিলি কথা ক'ব পাৰা, আৰু এই ফ্ৰিলি যেতিয়া কথা ক'ব পাৰা তুমি, তেতিয়া হলে তোমাৰ ডেভেলপমেন্টটো হ'ব, তোমাৰ নিজৰ ভাল লাগিব যে মই কিবা কথা ক'ব পাৰি আছো, কোনোবা কিবা কথা শুনি আছে মোৰ, ওকে, এটা ওপেন ডিসকাশন হ'ব, সো তেতিয়া হলে কি হয় ডেমোক্রেসিটো আৰু ভাল হয়, নহয় জানো? দেন it also means right to have access to information. ঠিক আছে, আৰু কি বুজায় this freedom of speech, it also have right to information. ঠিক আছে, right to information has been established as a fundamental right. Supreme Court has made its ambit further by widening the by incorporating the right to have information about candidates in elections. ঠিক আছে, so right to information এতিয়া এটা ফান্ডামেন্টাল রাইটত সোমাই গৈছে, অলৰাইট। সো এই যে রাইট টু স্পিচ আছে, ইয়াৰ ভিতৰতে রাইট টু ইনফরমেশনও আছে। ক্লিয়ার, বুজি পাইছা? এনি কনফিউজন টিল নাও? নাও তোমালোকে রাইট টু ফ্রিডম অফ স্পিচ কৰি লৈছা, ঠিক আছে। এতিয়া ষ্টেটে কলে যে ঠিক আছে তোমালোকক রাইট টু ফ্রিডম অফ স্পিচ মই দি দিলো, তাৰপিছত সিটিজেনে কলে যে আমি যে একেলগে গোট খাম, ওকে, গোট খাই কিনে কিবা কথা পাতিম, মিটিং পাতিম, আমাক দেখোন পুলিচে কিনে ডান্ডা মাৰে, সো মাৰিব পাৰে, অলৰাইট, আগততো ব্ৰিটিছাৰ্ছে মাৰিছিলে, কি ঠিক এতিয়াও মাৰিব, ওকে। সো কনস্টিটিউশনে কলে ঠিক আছে তোমালোকে রাইট টু এসেম্বলিও লৈ লোৱা, ঠিক আছে, অন অল সিটিজেন্স, এটু অল তোমালোকে এটা জায়গাত গোট খাব পাৰা টু হোল্ড আ মিটিং, কিন্তু এইবিলাক মিটিং কি হ'ব লাগিব, পিসফুল মিটিং হ'ব লাগিব, এন্ড ইউ ক্যান টেক আউট প্ৰসেশন অলসো, এইবিলাক পিসফুল হ'ব লাগিব, ফৰ পিসফুল পারপাসেস এন্ড উইথাউট আর্মস হ'ব লাগিব, তেতিয়ালৈকে ইউ ক্যান এনজয় দিস রাইট, ঠিক আছে। তাৰ পাছত কলে সিটিজেন্সে কলে অলৰাইট, এতিয়া আমি কি এটা এসোসিয়েশন ফর্ম কৰিব পাৰিম, য'ত আমি গোটেইকেইটা মিলি কেনে এটা ধৰি লোৱা এটা কাইন্ড অফ এসোসিয়েশন, এটা ইউনিয়ন ফর্ম কৰিলো। তো স্টেটে কলে যে ঠিক আছে, বা কনস্টিটিউয়েন্ট অ্যাসেম্বলি কলে অলরাইট, okay, we are giving you the fundamental right to form associations as well. The type of associations can be political, social, cultural, literal, ঠিক আছে। Supreme Court held that while forming trade unions, it is a fundamental right, যে ইউনিয়ন টু তুমি ফর্ম করা ফান্ডামেন্টাল হয় ইন কেস অফ ট্রেড ইউনিয়ন্স। সুপ্রিম কোর্টে কি কলে, বাট তোমার তাতে রাইট টু স্ট্রাইক নাই, কিন্তু ইউ ডু নট হ্যাভ আ রাইট টু স্ট্রাইক এজ আ ফান্ডামেন্টাল রাইট, রাইট টু স্ট্রাইক ইজ জাস্ট এ স্ট্যাটুটরি অর আ লিগাল রাইট, দ্যাটস ইট, ঠিক আছে। কথাটো বুজি পাইছা? ফার্স্টত কি কলে, ফার্স্টত কলে যে আমাক রাইট দিয়ক টু স্পিক, ঠিক আছে, স্পিকিংৰ রাইট দিলে। তাৰ পাছত কলে এসেম্বলি, অলরাইট, এসেম্বলি দিলে। এসোসিয়েশন ইজ অলসো গিভেন। নাও ক্যান উই মুভ অ্যারাউন্ড, ঠিক আছে, সো এইটোও দিলে, অলরাইট, that yes you have the right to freedom of movement throughout the country to all citizens, ঠিক আছে। the expression throughout the country means no part of India can be made inaccessible to the citizens, alright। কথাটো বুজি পাইছা? যেতিয়া তোমাৰ ইচ্ছা হয়, যেনেকুৱা তোমালোকে মুভমেন্ট কৰিব বিচাৰা, you can do it, ঠিক আছে। কিন্তু কিছু কিছু জায়গাত ধৰি লোৱা কিছু কিছু প্ৰটেক্টেড এৰিয়াস আছে, ঠিক আছে, যেনেকুৱা কিছুমান এসটি এৰিয়াস আছে, য'ত তোমালোকৰ ফ্ৰীডমটো অলপ কাৰ্টেইল হ'ব, ঠিক আছে। তাতে তোমালোকে ফৰ দ্য ইন্টাৰেষ্ট অফ দোজ পিপল, বা সিহঁতক যেন বেয়া নহয়, আই মিন সিহঁতৰ যেন ওপৰত কিবা বেয়া ইনফ্লুয়েন্স নপৰে, হেতুৰ কাৰণে অলপ ৰেষ্ট্ৰিকশনস আনা হৈছে, ঠিক আছে। The freedom to movement throughout the territory of the country and to reside can be reduced in the interest, it can be reduced in the interest of general public or the protection of interest of any scheduled tribe, ঠিক আছে। So this right is subjected to the parliament, ঠিক আছে, তেওঁ যদি বিচাৰে অলপ ৰিডিউস কৰিব পাৰে। নেক্সট হল ৰেসিডেন্স, ঠিক আছে। এতিয়া আছে মই কথা ক'ব পাৰো, ঠিক আছে, মই কি কৰিব, এসেম্বলি কৰিব পাৰো, গোট খাব পাৰো লগৰ লগত, মই এসোসিয়েশন ফর্ম কৰিব পাৰো, মই ক'বাত যাব পাৰো, ঠিক আছে, মই ক'ত থাকিম, মই যতে ততে থাকিব পাৰিম নে নাই। সো তেতিয়া কনস্টিটিউয়েন্ট অ্যাসেম্বলিয়ে কি ভাবিলে, that all right there is right to residence as well and settlement throughout the Indian territory, ঠিক আছে। right of residence means for a temporary period and right of settlement is for a permanent period, ঠিক আছে। কথাটো বুজি পাইছা? so we have the right to residence and settlement। তাৰ পাছত আছে নেক্সট আহিছে right to property, এটো অমিট কৰি দিয়া হৈছে, ঠিক আছে। এটো এটা ফান্ডামেন্টাল রাইট আছিলে, হেতু এতিয়া আনি কেনে কি কৰিছে, আৰ্টিকেল 308 এজ এ লিগাল রাইট আমি আনি দিছে, অলৰাইট। কেতিয়া,
44th Constitutional Amendment Act 1978 all right now tar pasot ki koise je all right আপোনালোকে সব তো দিলে মোটামুটি রাইট এতিয়া আমি কি প্র্যাকটিস কৰিব পাৰিম বা কেনেকুৱা কি আমি আৰ্ন কৰিম আমি যি কোনো ওয়ার্ক কৰিব পাৰিম না নাই সো তাতেও দিলে যে yes you have the right to vocation of the citizens ঠিক আছে right to vocation আছে the citizens have the freedom to choose any profession occupation trade or business but not illegal ones ঠিক আছে likewise the freedom to practice any profession or to carry on any occupation trade or business does not prevent the state from enacting laws relating to professional or technical qualifications necessary for carrying out any occupation trade or business so yate koise je jodiu tumar tate freedom ase any profession ba any occupation ba any trade koribo karone kintu government or tate etu right ase je ihote kiba law bonobo pare ba anibo pare jod eta particular profession or karone eta technical qualification lagibo and in case if a person does not have the technical qualification he will be ineligible ঠিক আছে all right তো বুঝি পাইছা or to exclude completely or partially any citizen from any trade or business industry or service being carried out by the state or by a corporation owned or controlled by the state same bostu now like the right to equality right to freedom is also not absolute ki hoy to absolute na hoy and therefore reasonable restrictions have been imposed on the enjoyment ঠিক আছে freedom of speech and expression can be restricted in the interest of sovereignty and integrity of India security of the state friendly relations with foreign states public order decency morality so ebilakor karone freedom of speech to olop ki koribo pare curtail kori dibo pare ঠিক আছে কারণ কিয় so freedom of speech আছে এতিয়া যি কোনো তোমালোকে কথা পাতিব পাৰা সেই কথাটো against the interest বা of state হ'ব পাৰে বা সেই কিছুমান কথা কেটা কি হ'ব পাৰে এইটো এটা ক্ল্যাশ ক্রিয়েট কৰি দিব পাৰে এটা রাইট ক্রিয়েট কৰি দিব পাৰে বা কিছুমান ইম্পৰ্টেন্ট ইনফরমেশনস আছে যেবিলাক তোমালোকে কৈ আছা আৰু এনিমি স্টেটস কেটা হেবিলাক চাই কেনে they are getting benefited so with respect to all these things okay public order হোক decency হোক morality হোক government যদি বিচাৰে এই right to freedom of speech to curtail কৰিব পাৰিব all right then coming to article 20 protection in respect of conviction for offenses so article 20 grants protection against arbitrary and excessive punishment to accused person so tinita provisions আছে all right no person shall be convicted of any offense except for violation of a law and in force at the time of commission of the act subjected to a penalty greater than the prescribed by law so yate ki koise so yate koise je kunuba manuhok arbitrarily উঠাই লব নোৱাৰা বা পানিশ কৰিব নোৱাৰা বা এক্সেসিভ পানিশ দিব নোৱাৰা সো ফার্স্ট থিং হল কোনোবা মানুহ কোনোবা যদি ল ভায়োলেট কৰিছে সেই লটো এট দ্যাট টাইম মানে তাতে ফোর্সত থাকিব লাগিব যদি হি লটো ফোর্সত নাই তে কেনেকুৱা কি তুমি তাক বুক কৰিবা বা কেনেকুৱা তুমি তাক জেলত পঠাবা ওকে আৰু তাৰ পাছত সেই লট যোনটো পানিশমেন্ট লিখা আছে তুমি ম্যাক্সিমাম হিমানটুক পানিশমেন্টে দিব পাৰিবা তাতছে বেছি তুমি সেই মানুহজনক পানিশমেন্ট দিব নোৱাৰিবা ঠিক আছে সেকেন্ড কৈছে নো ডাবল জিপার্ডি তার মানে এটা মানুহক ঠিক আছে দুবার এটা কারণৰ কাৰণে এটা অফেন্সৰ কাৰণে পানিশ কৰিব নোৱাৰা অলৰাইট দেন নো সেলফ ইনক্রিমিনেশন কোনোবা মানুহ নিজৰ এগেইনষ্টতে উইটনেস হ'ব নোৱাৰিব ঠিক আছে সে সাপোজ মই মাৰ্ডাৰ কৰিছো মই গৈ কিনে তাতে উইটনেস হ'ব নোৱাৰিম যে ময়ে মাৰ্ডাৰ কৰিছো অলৰাইট সো নো পারসন ওকে নো অ্যাকিউজড ঠিক আছে অফ এনি অফেন্স তেওঁ কম্পেল কৰিব নোৱাৰে ষ্টেটে যে তুমি নিজৰ এগেইনষ্টতে উইটনেস দিয়া ক্লিয়াৰ ইজি নাও আৰ্টিকল 21 this is also very important protection of life and personal liberty so article 21 এ কি কয় it declares that no person shall be deprived of his life or personal liberty except according to procedure established by law ঠিক আছে কোনোবা মানুহ তাৰ লাইফ টু লৈ লব কাৰি লব নোৱাৰে বা তাৰ পার্সোনাল লিবার্টি টু লৈ লব নোৱাৰে এক্সেপ্ট যদি কোনোবা লয় প্ৰসিডিউৰ টু কৈ দিছে তেনেকৈ পাৰিব ওকে নিজৰ ইচ্ছাত গভৰ্নমেন্টে যেনে তেনেকে লৈ লব নোৱাৰে এই ৰাইট টু বোথ সিটিজেনস আৰু নন সিটিজেনসৰ তাতে আছে ওকে It is Article 21 that has undergone the greatest changes due to liberal interpretation provided by the Supreme Court. So Supreme Court কি কৰিছে Article 21 বহুত liberally interpret কৰি গৈছে ঠিক আছে So Article 21 ক
সুপ্রিম কোর্টে কি কৈছে যে এটু খালি রাইট টু লাইফ নহয়, তার মানেটো কি হয়, রাইট টু আ ডিগনিফাইড লাইফ। ঠিক আছে, মোক এটা ডিগনিফাইড লাইফ লাগিব, মানে মানুহক এটা ডিগনিফাইড লাইফ লাগিব। ওকে, তাৰপাছত ৰাইট টু প্ৰাইভেচিও ইয়াৰ আন্ডাৰত আহি গৈছে। ঠিক আছে, মেনেকা গান্ধী ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 1978ত এটা ওয়াইডার আৰু লিবারেল ইন্টারপ্রিটেশন দিছিলে সুপ্রিম কোর্টে। ঠিক আছে, যে কৈছে দ্যাট is a liberty cannot be certified or diluted. ঠিক আছে, লিবার্টিটো কম কৰিব নোৱাৰা। Then Article 21 has gone through one of the most progressive interpretations. So ইয়াৰ ভিতৰত কি কি আছে? This right to life or ভিতৰত কি আছে? All right, it has right to privacy, right to health, right to livelihood, free legal aid, against solitary confinement, to repetition, hearing against public hanging, all this. ঠিক আছে, now Supreme Court in Justice K.S. Puttuswamy versus Union of India unanimously held that Indians have a constitutionally protected fundamental right to privacy that is an intrinsic part of life and liberty under Article 21. ঠিক আছে, যোনটো মই জাস্ট তোমালোকক কলো। অলৰাইট, now it held that privacy is a natural right, ঠিক আছে, that inheres in all natural persons and that the right may be restricted only by the state action that passes each of the three tests. ঠিক আছে, so A is a right to privacy, it can be restricted only if it passes three tests. কি হয়, state action must have a legislative mandate. ঠিক আছে, মানে স্টেটে যে অ্যাকশনটো লৈ আছে, ঠিক আছে, এটো কার্টেল কৰি আছে, তাৰ পাছত কিবা ল হ'ব লাগিব, লৰ পাৱাৰ হ'ব লাগিব। সেকেন্ডলি ইট মাস্ট বি পারসুইং দ্যাট আ লেজিটিমেট স্টেট পারপাস, মানে যাৰ কাৰণে এটো কার্টেল কৰিব স্টেটে হেতু ক'ব লাগিব যে এটো এটা লেজিটিমেট বা লিগ্যাল কজৰ কাৰণে মই কৰি আছো। ঠিক আছে, থার্ডলি ইট মাস্ট বি প্রপোর্শনেট, তার মানে such state action both in its nature and extent must be necessary in a democratic society and the action ought to be the least intrusive. তার মানে হল ধৰি লোৱা যোনটো এই যে কাৰ্টেলমেন্টটো কৰিব এটো খুব দৰকাৰী হ'ব লাগিব, আৰু among the all the alternatives this is the least মানে alternative। ঠিক আছে, যোনটো আমি ল'ব লগা হয়। ঠিক আছে, আৰু তাৰ ওপৰত যিবিলাক alternatives কেটা আছে সেইবিলাক আৰু dangerous alternatives, so this is the least dangerous one. Clear? Easy? Now before going ahead, তোমালোকে সকলোকে জানা এভৰি তোমাৰ সেশনত মই কৈ থাকো that আমাৰ কিছুমান কোর্সেস আছে, those courses are very good. Okay, they are very well structured আৰু ইয়াৰ পৰা বহুতে বেনিফিটেড হৈছে, বহুতে ইভেন এক্সামিনেশনস ক্র্যাক কৰিছে। আমি আনি থাকো ফ্রম টাইম টু টাইম যে হেবিলাক মানুহ কেজন কোন হয়, ওকে, কেতিয়া কোনটো এক্সামস ক্র্যাক কৰিছে, তোমালোকৰ কাৰণে ইহঁতৰ লগত এটা সাক্ষাৎকাৰো আমি কৰাও, নহয় জানো? So all these things are there. If you take, you will be benefited if you take all these courses. I mean not all these courses, as per your needs. ঠিক আছে, কোনোবা যদি ধৰি লোৱা গ্ৰেড 3 গ্ৰেড 4 ৰ কাৰণে তোমালোকে ট্রাই কৰি আছা বা ভাবি আছা মই এইটোৱে ট্রাই কৰিম, opt for this Assam MAHAPACK. ঠিক আছে, this is a very holistic course. So ইয়াত সব যিকোনো তোমাৰ সার্ভিসেস হোক, এপিডিসিএল হোক, ডিএইচএস হোক, পুলিশ হোক, ফরেস্ট হোক, এডিআরই হোক, যিকোনো সার্ভিস, এসএসসি, অলরাইট, all group BC services কাৰণে এটো এটা কমপ্লিট প্যাকেজ হয়। ঠিক আছে, টকা বেছি নহয়। ওকে, তাৰ পাছত যোনটো এমাউন্ট হয় তাৰ উপৰ তুমি এডিশনাল ডিসকাউন্টটো পাই যাবা যেতিয়া তুমি এই কোডটো ইউজ কৰিবা, Y775 যেতিয়া তুমি ইউজ কৰিবা লগাবা আৰু বেছি ডিসকাউন্ট পাবা। ওকে, ফাউন্ডেশন এটা APSC ব্যাচ আহি আছে, অলরাইট, মানে সোনকালে হ'ব, স্টার্ট হ'ব। তো যোনে যোনে ইন্টারেস্টেড আছে, যোনে যোনে নেক্সট ইয়ার APSC ৰ কাৰণে বহিব বিচাৰা আৰু ভালকে প্ৰিপেয়াৰ হৈ দিব বিচাৰা, সিহঁতে প্লিজ কাইন্ডলি গো থ্ৰু দিস প্রোগ্রাম and if possible opt for this program. This is a very good program. Alright, again prices ইয়াৰ বহুত কম হয়। Alright, use the code, use this code, you will get additional discounts here. Similarly, যোনে যোনে APSC মেইনস ৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে, অলৰেডি your prelims are very good, তোমালোকে কোৱালিফাই কৰা কিছুমান স্টুডেন্টস আছে যোনে ধৰি লোৱা মেইনসত কোৱালিফাই কৰিব নোৱাৰে। Currently this thing is going on, this batch is going on, you can opt for this batch. This is also a very good batch. All right, now Article 21A. Now Article 21A was introduced in the Constitution by the 86th Constitutional Amendment Act of 2002. ঠিক আছে, এই Article 21A2 কি হয়? Okay,
this is related to education. ঠিক আছে? Free and compulsory education to all the children in the age group of 6 to 14 years. So right to education was enacted to implement this article 21A in 2009. Here logot a right to education to aনিছে 86 constitutional amendment act etu tumi monot rakhiba. This is important for your prelims as well. All right, now etu jetia aনিছে, okay, এটা fundamental duty of citizens who aনিছে under article 51A or A subsection K. ঠিক আছে? That is the 11th fundamental duty. All right, initially 10 আছিলে, তাৰ পাছত ইয়াৰ 86 constitutional amendment ৰ পাছত 11th মানে 8 যোনটো fundamental duty আছে regarding right to education এইটো আনা হৈছে. All right, now over the years Supreme Court of India has widened the scope of this article by asserting that right to life also means right to dignified life. Now the right to clean environment has also been made a part of the right to life. ঠিক আছে, under article 21. ঠিক আছে, এতিয়া কি কৈছে, right to clean environment to কো সোমাই দিছে right to life ত. ঠিক আছে, so during Diwali বা বেলেগ ফেষ্টিভেল যেতিয়া ক্ৰেকাৰ্স কেটা বাৰ্স্ট হয়, ঠিক আছে, এই ক্ৰেকাৰ্সৰ যিবিলাক হাই লেভেল অফ পলিউশন থাকে, নয়েজ হক, এয়াৰ হক, সেইবিলাক মানুহক আৰু এনভাইৰনমেন্টক আনহেলদি কৰি দিয়ে. So citizens কোনোবা কমপ্লেইনো কৰিব পাৰে against that burning of crackers. ঠিক আছে, আৰু এইবিলাক ক্ৰেকাৰ্স কেটা they are very bad for infants and for elderlies. ঠিক আছে? All right, so ইয়াৰ বেসিছত many laws and regulations have been formed by the government, like environmental protection rules 1986, explosive rules 2008. All right, in prevention of environment and sound pollution versus Union of India case 2005, Supreme Court laid down the following guidelines. There shall be a complete ban on bursting crackers between 10 p.m. and 6 a.m. Then chemical content and other details should be mentioned at the box of the crackers. So এইবিলাক guidelines Supreme Court আনিছে. ঠিক আছে, বুঝি পাইছা? Easy হয়. Now article 22 says, all right, it is related to protection against arrest and detention in certain cases. So article 22 কি কৈছে, it provides protection against arrest আৰু detention. এটোয়া কৈছে no person যোনে arrest হৈছে তেওঁক কাস্টডিত থব পাৰিব without being informed যে কিহৰ কাৰণে ইহঁতক arrest কৰিছে, তেওঁক arrest কৰিছে, কি গ্ৰাউণ্ডত তেওঁক arrest কৰা হৈছে. He shall also not be denied the right to consult and to be defended by a legal practitioner of his choice. So তেওঁক এটো বাধা দিব নোৱাৰে যে তুমি সেই মানুহজন কোনো লয়াৰক আনিব পাৰিব যে, ঠিক আছে, এইটোৰ এগেইনষ্টত মানে এইটো কৰিব নোৱাৰে পুলিচে. অলৰাইট, সো তেওঁৰ তাতে ৰাইট আছে যে তেওঁ কোনোবা লয়াৰক মাতিব পাৰিব নিজৰ ইচ্ছা, ঠিক আছে, নিজে যোনটো বিচাৰে লয়াৰটো তেওঁ মাতিব পাৰিব, পাতি কেনে তেওঁলোকক কনসাল্ট কৰিব পাৰিব আৰু সেই লয়াৰটো তেওঁক ডিফেন্ড কৰিব পাৰিব. তাৰ পাছত কোনোবা মানুহক যদি এৰেষ্ট কৰা হৈছে বা ডিটেইন কৰা হৈছে তেওঁক within 24 hours nearest magistrate or tate produce koribo lagibo. That is very important. ঠিক আছে, and he cannot be kept in the custody beyond that period. ঠিক আছে, without the authority of magistrate. কিবা ধৰিলোৱা unforeseen circumstances হয় যত magistrate available নাই, তেতিয়া হলে magistrateৰ permission লৈ কেনে ৰাখিব পাৰিব, but generally within 24 hours he has to be presented. ঠিক আছে, now কিছুমান ক্ষেত্ৰত কনস্টিটিউশনে পারমিট কৰিছে যে স্টেট কেটা এনে মানুহক ডিটেইন কৰিব পাৰিব. ঠিক আছে, হেতু কয় প্ৰিভেন্টিভ ডিটেনশন. তাৰ মানে কি হয়, স্টেটে বিলিভ কৰিছে যে ধৰিলোৱা এজন মানুহে ওকে উইথিন কামিং ফিউ ডেজ কোনোবা ক্ৰাইম কৰিব, ঠিক আছে, বা কিবা কমিট কিবা অফেন্স কৰিব. সো সেই কাৰণে সেই অফেন্সটো যে নহয় বা তেওঁ নকৰে তাৰ কাৰণে তেওঁ ডিটেইন কৰি থব পাৰে ইন দ্যাট গ্ৰাউন্ড. Hi Suman, yes, I can talk in English also. So see, this is a bilingual class, mostly Assamese class. So I will be talking in Assamese also. I'll try to, convert it to English as well. All right. Clear? Now, you have right against exploitation. That is article 22, 23 and 24. Okay. Now, article 23 and 24 কি কৈছে? Now, article 23 says that human beings or trafficking hobo nware. All right, you cannot traffic human beings. All right, there is prohibition of trafficking in human beings. All right, beggar koribo nwara,
okay, force labor koribo nwara, ঠিক আছে? So people cannot force someone to do beggars or any sort of forced labors. So it makes the contravention of this provision an offense punishable in accordance with the law. যদি কোনো মানুহে এটু করে, ঠিক আছে, হিউম্যান বিংসৰ ট্রাফিকিং কৰে, কাবাক ফোর্স কৰি কেনে বেগারি কৰে, ঠিক আছে, কাবাক ফোর্স লেবার কৰাব কাৰণে মানে কৰে, অলৰাইট, তো ফোর্সফুলি কৰিব চেষ্টা কৰে, অলরাইট, লেবার কৰিব চেষ্টা কৰে. সো ইন দিস কেসেস, দিস বেগার অর ফোর্স লেবার্স, these things are punishable offenses. So kunuba manuhe jodi kore, if somebody does it, all right, then he will be punished according to the law, all right. However, yat eta catch ase, there is a catch here. Catch to ki hoy, this does not prevent, this article state of বা government of prevent nokore from introducing compulsory services for public purposes, ঠিক আছে? So it does not actually what prevents the state. So state can do what? State can, you know, make people, make its citizens do some services for the public purposes. Public মানে government purposes, ঠিক আছে, হেতুৰ কাৰণে কোনবা সার্ভিসেস কৰাব পাৰে, ওকে। কিন্তু যদি এই সার্ভিসেস কেটা করায়, অলরাইট, say suppose these services are being done, say suppose I am a person, alright, now nobody can actually traffic me, alright, so that is against this right. I have a right against this type of exploitation. Nobody can traffic me, nobody can force me to beggar, or nobody can, you know, force me to do labors, ঠিক আছে? So but the problem is, ঠিক আছে, state can actually force me to do some service, but state or tate condition আছে that moves যেনেকুৱাকে তেওঁ কৰাব, অলৰাইট, সার্ভিস টু মুভ যেনেকুৱাকে কৰাব, তেনেকুৱাকে বাকি যে রিলিজিয়ন, বাকি যে মানুহ কেটা আছে, ঠিক আছে, যিমান কেটা বাকি মানুহ আছে, ইহঁতকো কৰাব লাগিব। ইহঁতক স্টেটে ডিসক্রিমিনেট কৰিব নোৱাৰে অন দ্য গ্ৰাউন্ড অফ রিলিজিয়ন, রেস, কাস্ট অর ক্লাস, ঠিক আছে? সো দ্যাট যে আই এম নট গোয়িং টু, ইউ নো, actually make this religion guys do the work or this race guys do the work, that the state cannot do, okay? State has to treat us equally while, you know, making us to do the public services, all right, to making us to do the service for the public purposes. Clear? Now article 24, okay, what does article 24 say? It prohibits employment of children below 14 years in hazardous employment, all right, but article 24 does not prohibit employment of children in non-hazardous industries. Now child labor prohibition and regulation act 1986, okay, originally was brought okay by the government, okay. In it 14 industries were named which were considered as hazardous industries. In other industries it regulates the employment of children by fixing the number of working hours and minimum wages and the responsibilities of worker. So this is the case, ঠিক আছে, in article 24 regarding the employment of children. Kintu in 2009 the unorganized sector, ঠিক আছে, which has the largest number of children, unorganized sector কেটা কোন হয়, যেবিলাক সেক্টর কেটা মানে অর্গানাইজ নহয়, যে আমাৰ যোনটো ধৰি লোৱা কিছুমান সেক্টৰস আছে, ফাইনান্স আছে, ধৰি লোৱা কিছুমান সেক্টৰস আছে, ট্ৰেড আছে, ম্যানুফ্যাকচারিং আছে, এইবিলাক সর্টস অফ সেক্টরস কেটা দিস আর অর্গানাইজ। কিন্তু আনঅর্গানাইজ সেক্টরস কেটা হয় লার্জলি দোজ আর যেবিলাক মিনিয়াল কাম কেটা করে, অলরাইট, দোজ আর ডুইং দ্য মিনিয়াল জবস অর দোজ হু আর অ্যাকচুয়ালি ওয়ার্কিং এজ লেবারার্স, ওকে, অল দোজ মানে একেবারে যেবিলাক দ্য লোয়ার পার্ট অফ দ্য সোসাইটি, ওকে, এন্ড দ্য ট্রেডস দে আর প্র্যাকটিসিং which does not have any regulation over them, ঠিক আছে, কোনো sort of regulation নাই, and they are pretty much unorganized, ঠিক আছে? So these are the unorganized sector which employs the largest number of children, okay, and this unorganized sector was also brought under the scope of this article or under the scope of this act, ঠিক আছে? The employment of children in household sectors, hotels, restaurants has also been prohibited, all right. Okay, clear till now? Easy hoy? I don't think so it is very tough, okay. Next we'll do the right to freedom of religion, all right, we'll just do the right to freedom of religion, then next class we'll do the rest of the rights, all right. Now the article 25 to 28 of Indian Constitution deals with the freedom of conscience and religion. So তোমালোকৰ যি ইচ্ছা আছে, okay, যোনটো ভগৱানক তোমালোকে বিশ্বাস কৰিব
মানে চোৱা হেতু বিশ্বাস কৰিব পাৰিবা যোনটো ৰিলিজন তোমালোকে ফলো কৰিব বিচাৰা হেতু ফলো কৰিব পাৰিবা there is no one to stop you all right so under article 25 all persons are equally entitled to freedom of conscience and to freely profess practice and propagate any religion subject to the public order morality and health obviously তোমালোকে এনেকুৱা কোনোবা বস্তু কোনোবা ৰিলিজনৰ প্ৰেক্টিস কৰিব নোৱাৰা বা এনেকুৱা কোনোবা ৰিলিজন প্ৰেক্টিস কৰিব নোৱাৰা যোনটো পাব্লিক অৰ্ডাৰটো ভংগ কৰি দিয়ে যোনটো মোৰালিটি ভংগ কৰে বা যোনটো হেলথৰ কাৰণে ডেট্ৰিমেন্টাল হয় সো ইউ cannot profess other than that you are free to profess any sort of religion or you can practice any sort of conscience you can believe any god okay anything or if you want you don't believe ঠিক আছে The state also enjoys the right to restrict any economic, social, political or other activities which may be associated with the religious practice. So state or tate eta right dia koise. Etu to tomar koi dise. Amar tate right ase. Indian citizens tate right ase. But state ku right dia hoise. Je states can actually restrict any sort of activities, be that be economic or social or political, which are associated with the religious practices. ठीक है for the betterment of the society. Okay. Now, according to Article 25, right to profess means right to spell out one's religious beliefs. ठीक है and faith and follow one's own religion freely and openly. Right to profess माने মই নিজৰ religious beliefs কেটা ক'ব পাৰো বা মানে বেলেগ মানুহকো জনাব পাৰো বা ক'ব পাৰো ঠিক আছে মই faith মই বিশ্বাস কৰো যি বস্তু মই বিশ্বাস কৰো মই প্ৰেক্টিস কৰিব পাৰো ঠিক আছে মই freely নিজৰ religion টো প্ৰেক্টিস কৰিব পাৰো আৰু openly কৰিব পাৰো কোনোবা এনেকুৱা নহয় যে মই খালি ঘৰতে কৰি আছো মই বাহিৰত গলেও সেৱা কৰিব পাৰো সো তেনেকুৱা I am open to practice it so right to practice means right to practice মানে কি হয় right to follow the rituals rights that are prescribed by his or religion and right to display or use the symbol signature and colors that are associated with one's religion so right to practice মানে যেবিলাক rituals কেটা আছে কোনোবা এটা religion হেকেটা মই ফলো কৰিব পাৰো ঠিক আছে তাৰ কোনোবা সিম্বলস আছে যদি মই হেতু নিজে পিন্ধিব পাৰো বা দেখাব পাৰো কোনোবা সিগনেচাৰ আছে যদি হেতু দেখাব পাৰো কিবা কালাৰ যদি এসোসিয়েটেড আছে হেতু মই ইউজ কৰিব পাৰো বা পঢ়িব পাৰো বা দেখাব পাৰো সো all these means what right to practice right to propagate মানে কি হয় যে মোৰ ৰিলিজিয়াস বিলিফ বা মোৰ ৰিলিজনৰ যেবিলাক টেনেটস কেটা আছে যেবিলাক ৰুলস কেটা আছে যেবিলাক ফিলসফি আছে সেই কেটা মই বেলেগকো ক'ব পাৰো হিয়তকো এডুকেট কৰিব পাৰো okay educate here does not mean conversion ঠিক আছে educate মানে মানুহক জনোৱা যে মোৰ এনেকুৱাকে philosophy হয় religionৰ all right clear now according to Supreme Court Reverend Father Stanislaw versus State of MP case okay fundamental right to propagate one's religion by explaining its tenets cannot be questioned but it does not confer right to convert to one's own religion ঠিক আছে কোনোবা যদি নিজৰ religion of বিষয় propagate কৰিব বিচাৰে ঠিক আছে but tenets কেটা মানুহক ক'ব বিচাৰে they can do it কিন্তু তেওঁ কোনোবা কাবাক কনভার্ট কৰিব নোৱাৰিব all right that is not given যদি কোনোবা কনভার্সন হ'ব হেতু ভলান্টারি হ'ব লাগিব যোন মানুহে বিশ্বাস কৰে যে মই এই ৰিলিজিয়নটো এৰিকেনে বেলেগ এটা ৰিলিজিয়ন মই লৈ লম হেতু নিজৰ পৰা আহিব লাগিব all right I cannot be forced into getting convert all right কথাটো বুজি পাইছা কোর্স কোনোবা কৰিব নোৱাৰে মোক কোনোবা ফোর্স কৰিব নোৱাৰে কোনোবা প্ৰেসাৰ দিব নোৱাৰে অলৰাইট যদি কনভার্সন হ'ব লাগে এই মানুহৰ নিজৰ ইচ্ছাতে হ'ব হেতু ক্লিয়াৰ now article 26 provides for freedom to manage religious affairs subject to public order morality and health in which every religious denomination or any section thereof shall have the right to establish and maintain institution for religious and charitable purposes to manage its own affairs in matters of religion to own, acquire movable and immovable property and to administer such property in accordance with the law. So article 26 কি কৈছে যে নিজৰ religious affairs কেটা মোৰ তাত freedom আছে মই manage কৰিব পাৰো কেনেবাকে মই religious institution establish কৰিব পাৰো maintain কৰিব পাৰো হেতু মই religious কাৰণে কৰিব পাৰো বা মই charity কাৰণে কৰিব পাৰো all right তাৰ পাছত তাৰ যে religious affairs কেটা আছে matters কেটা আছে হেতু মই নিজে চাব পাৰো মই কোনবা মাটি movable property বা কাৰ সাৰ এবিলাক কিনিব পাৰো ফৰ দা ৰিলিজিয়াস ইনষ্টিটিউশন ঠিক আছে আৰু এই যে প্ৰপাৰ্টি কেটা আছে এইটো মই এডমিনিস্টাৰ কৰিব পাৰো অ্যাকৰ্ডিং টু দা ল অলৰাইট সো এবিলাক এই ৰিলিজিয়াস এফেয়াৰ্স কেটা কৰিব কাৰণে মোৰ তাত ৰাইট আছে ক্লিয়াৰ দেন আৰ্টিকল 27
Article 27 deals with freedom as to payment of taxes for promotion of any particular religion. According to it, no person shall be compelled to pay any tax, the proceedings of which are specifically appropriated in payment of expenses for the promotion or maintenance of any particular religion or denomination. So ইয়াতে কি কৈছে যে কোনো কাবাক ফোর্স করিব নোৱাৰা for paying a tax for promotion of any particular religion. ঠিক আছে, ইজি হয়। Article 28 কি কৈছে? It deals with freedom as to attendance at religious instruction or religious worship in certain educational institution. So কাবাক ফোর্স করিব নোৱাৰা, অলৰাইট, কোনো ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যনত এটেন্ড কৰিব পাৰে, এইটো কোনোবা এডুকেশ্যনেল ইনষ্টিটিউচনৰ কথা কৈছে। ঠিক আছে, কোনো এডুকেশ্যনেল ইনষ্টিটিউচনে ফোর্স কৰিব নোৱাৰে ইহঁতৰ কোনোবা ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যনত এটেন্ড কৰিব পাৰে, যিবিলাক ইনষ্টিটিউচন কেইটা ষ্টেট ফাণ্ডত মেইনটেইন হয়, দে আৰ wholly maintained by the state fund. ঠিক আছে, now educational institution, nothing in clause 1 shall apply to the educational institutions which is administered by the state but has been established under any endowment or trust which requires that religion instruction shall be imparted in such institution. Okay, এই যে কোনটো আছে যে তোমালোকে কৰিব নোৱাৰা ৰিলিজিয়াছ ইনষ্ট্ৰাকচন দিব বা কোনোবা অ্যাটেন্ড কৰিব লাগে কৰিব নোৱাৰা, okay, this will not apply, all right, to religious institution which have been established under some endowment or trust আৰু যেবিলাক ইনষ্টিটিউচনৰ দৰকাৰ আছে যে religious instruction shall be imparted. ঠিক আছে, no person attending any educational institution recognized by the state or receiving aid out of state funds shall be required to take part in any religious instruction that may be imparted in such institution or in any premises attached thereto unless such person or if such person is a minor, his guardian has given assent thereto. So kunuba jodi ব্যক্তিক লাগে যেবিলাক ইনষ্টিটিউচনে ষ্টেট ফাণ্ডৰ পৰা কাম চলায় বা ফৰ্ম কৰে বা ক্যাৰি অন কৰে ইহঁতৰ সাৰ্ভিসেস বা ষ্টেট ফাণ্ডৰ পৰা ৰিসিভ পায় মানে এইড পায়, সেইবিলাক ইনষ্টিটিউচনে কাবাক ফোর্স কৰিব নোৱাৰে টু টেক পাৰ্ট ইন ৰিলিজিয়াছ ইনষ্ট্ৰাকশনস যদি সেই মানুহে নিজৰ পৰা কনসেন্ট নিদিয়ে বা যদি মাইনাৰ হয় তেতিয়াহলে তাৰ গাৰ্জিয়ানে কনসেন্ট নিদিয়ে যে আপোনালোকে ঠিক আছে কৰাব পাৰিব ৰিলিজিয়াছ ইনষ্ট্ৰাকশন তাতে। ক্লিয়াৰ? সো আজি ইয়াৰলৈকে থাকক। ওকে, there are only like 2 more rights, cultural and educational and right to constitutional remedies. All right, so quickly আমি এটা কালি চাই লম। ওকে, বেছি নাই, so quickly আমি চাই লম, then we will proceed to the next topic. Clear? Okay, so চাব নাপাহৰিবা। all right, these are very important. so যোৱাৰ আগত okay, there is a text pack offer, okay, lifetime validity, all right, আৰু এতিয়া বৰ্তমান it is there, all right, you are getting it for a unlimited validity, for the lifetime validity. You use the code Y775 to get additional discounts on this, all right. jone app to download কৰা নাই, please download the app, মই বাৰে বাৰে কৈ থাকো, all right, and keep watching Adda 24/7 Northeast channel and Adda 24/7. okay, subscribe to our channel, okay, share our channel, like our channel and comment, and keep watching my sessions, they are very important.